হৈছে 20 ফেব্রুয়ারি আর আজি আমি ঘরৰ পৰা ব্লগটো স্টার্ট কৰা নাই আমি আজি জায়গাটোলে আহিছো ডাইৰেক্ট আহি আমি ব্লগটো আৰম্ভনি কৰিছো আৰু আজি আমি কোন আহিছো বৰু এনি আইডিয়া এনি গেসেস থাম্বনেইলত গম পাইছেই কোন আহিছো সো এটো হৈছে আমাৰ সকলোৰে ফেভৰিট সকলোৰে পৰিচিত বিশেষকৈ আমাৰ গুৱাহাটীৰ যিখিনি ডেকা লৰা ছোৱালী আছে তেওঁলোকৰ ফেভৰিট প্লেচ হয় তো কে কম তো পাইছে হেয়া দীপৰ বিল সঘনাই আহোঁ দেই মানে গুৱাহাটীৰ পৰা যদি কেতিয়াবা এয়াৰপোৰ্ট লাইনত যাব লগা হয় আমি ইয়াতে মানে গাড়ীখন ৰখাই দুখন ফটো উঠি আমি নিশ্চয় যাম কিন্তু কিয় আহোঁ ইয়াৰ বিখ্যাত হোৱাৰ কাৰণটো কি আমি জানোনে কিছুমানে হয়তো জানে বাট মই ভাবোঁ যে আমাৰ নতুন প্ৰজন্মই জনাটো খুবেই দৰকাৰ আচলতে দীপৰ বিলত বহুত পৰিভ্ৰমী চৰাই আহে আৰু মোৰ পিছপিনে দেখিছে এইটো আমি ইংলিছত ৱেটলেণ্ড বুলি কওঁ যিটো আমাৰ বিল বুলি কোৱা হয় আৰু দীপৰ বিলৰ অৰ্থও হৈছে যে দীপ মানে হাতী এলিফেণ্ট আৰু বিল মানে যিটো আমি মই যিটো ক'লোঁ ৱেটলেণ্ড চ' কি হয় ইয়াৰে ওচৰৰ পাজৰ ইমান পাহাৰ জংঘল আছে ৰাতি কেতিয়াবা বা ৰাতি প্ৰায়ে আমি মই নিজে দেখা নাই কিন্তু ৰাতি প্ৰায়ে হাতীবোৰে ইয়ালৈ পানী খাবলৈ আহে গতিকে ৰাতি অহাটো একদমেই ছেফ নহয় চ' গাইজ দীপৰ বিলক আমি পৰিভ্ৰমী চৰাই অহা কথাটোতো গম পালোৱেই কিন্তু ইয়াৰ আৰু এটা কাৰণ আছে যাৰ কাৰণে এইখন ফেমাছ ইয়াৰ অন্যতম কাৰণ আমাৰ ব্ৰহ্মপুত্ৰ যিটো ভেলি ব্ৰহ্মপুত্ৰ উপত্যকাৰ এইখন সকলোতকৈ ডাঙৰ বিল আৰু মোৰ পিছপিনে আপুনি দেখি অনুমান কৰিব পাৰিছে কিমান ডাঙৰ বিল হয় এইখন এইটো অলমষ্ট দেখিবলৈ নদী এখনৰ দৰে খালী নদীত পানী বৈ থাকে বিলত পানী বৈ নাযায় বিলৰ পানীটো সদায় এটা জেগাত আবদ্ধ হৈ থাকে চ' অনুমান কৰিব পাৰিছে আৰু এয়া যে এইখন নাওখন এইখন এখন মই ভাবোঁ চাগে ব'টিঙৰ কাৰণেই ৰাখিছে চাগে মই ইমান মানে মই নাজানিম চাগে কমাৰ্চিয়েল পাৰ্পাছতে ৰাখিছে তেওঁলোকে চ' আৰু মাজে মাজে আমি কেতিয়াবা আহিলে ইয়াতে নাও মাছমৰীয়াই মাছ মৰি থকাটো দেখাই পাওঁ চ' আজি সেই সৌভাগ্য নহ'ল আমাৰ যে আমি ব'টিং কৰিব পাৰিম আৰু পিছলৈ কেতিয়াবা আহিলে আমি নিশ্চয় ব'টিং কৰিম দীপৰ বিলত বেলেগ হওক নহওক আমাৰ কাপলছবিলাকৰ কিন্তু এটা ফেভৰেট প্লেচ হয় চ' আজিও বহুত কাপলছ আছে বাৰু দিগদাৰী নকৰোঁ তেওঁলোকক নিজৰ লাইফটোত এনজয় কৰি আছে কৰক আৰু চ' দীপৰ বিলৰ যিটো একজেক্ট লোকেশ্যন আমাৰ গুৱাহাটীৰ মানুহ কিন্তু আমি সকলোৱে জানো কাৰণ আমাৰ এইটো সদায় অহা জেগা হয় বাট যিখিনি গুৱাহাটীৰ বাহিৰৰ হয় তেওঁলোকৰ সুবিধাৰ কাৰণে মই কৈ দিছোঁ দীপৰ বিল যেতিয়া আমি গুৱাহাটী আমি যদি বশিষ্ঠ চাৰিআলিৰ পৰা আহোঁ যিটো আমাৰ হাইৱে 31 হয় তাৰে পৰা আপুনি গড়চুক চাৰিআলিৰ পৰা যিটো পামহি হৈ গুৱাহাটী এয়াৰপৰ্টলৈ গৈছে সেই ৰাস্তাটোলৈ আহিলে আপুনি দীপৰ বিলটো পাব আৰু যদি গুৱাহাটী এয়াৰপৰ্টৰ পৰা কোনোবা আহিব খোজে গুৱাহাটী এয়াৰপৰ্টৰ পৰা হাৰ্ডলি 5 কিলোমিটাৰ্ছ হয় ইয়ালৈ আৰু ইয়াতে উবাৰ অ'লা এইবিলাক সুবিধা আছে আজি ৰ'দটো খুবেই প্ৰখৰ বহুত বেছি গৰমো লাগিছে ঠাণ্ডা দিন গ'ল আৰু গৰম এতিয়া চুৱেটাৰ নোহোৱাকৈ পাৰা হৈছে আৰু ইয়ালৈ আহিব আৰু কথাটো হ'ল আমি এতিয়া লাহে ধীৰে ওলাওঁ কাৰণ ইমান গৰম লাগিছে মোৰ আৰু ছাবিৰৰ দুইজনেৰে খুবেই গৰম লাগিছে এতিয়া আমি সদায় ব্লগবিলাকত দেখাওঁ ন আমি ক'ৰবাত কেফেত খাবলৈ যাওঁ আফটাৰ মানে প্লেচটো যেতিয়া শ্বুট হৈ যায় তো আজিও যাম হা আজিও যাম আজিও নোযোৱাকৈ নাথাকোঁ যাম আৰু সদায়ৰ দৰে আজিও এটা নতুন জেগা দেখাম আপোনালোকক কিন্তু আজি কেফেত নাযাওঁ আমি এটা বেলেগ জেগালৈ যাম খাবই যাম বাট বেলেগ জেগা ছাবিৰে নিজৰ চিনেমেটিক শ্বট লোৱাৰ প্ৰচেষ্টা কৰি আছে গাইজ যোনে যোনে মোকো বহুত মানুহে চিনি নাপায় বাট এটা কথা কওঁ হা ছাবিৰৰ যিটো ইনষ্টাগ্ৰাম হেণ্ডেল মই মোৰ ডিছক্ৰিপশ্যনত সদায় মেনশ্যন কৰি দিওঁ সি খুবেই ভাল ফটোগ্ৰাফাৰ হয় আৰু আপোনালোকে প্লিজ তাৰ ইনষ্টাগ্ৰাম পেজটো চাব এবাৰ সি ৱেডিং ফটোশ্বুটো কৰে আৰু ফটোগ্ৰাফি খুবেই ভাল ভাল কাৰণে আৰু অবভিয়াছলি অলপ ছাপৰ্টটো কৰিবই নিশ্চয় মই তেতিয়া যে ক'লোঁ যে ইয়াত আজি নাওটো থকা সুবিধা নহ'ল কিন্তু কথা এটা হ'ল আমি এজন ন নাৱৰীয়া দেখিছোঁ ইয়াতে সেইজন নাৱৰীয়া এইজন নাৱৰীয়া ক'ত গ'ল বিচাৰিয়ে পোৱা নাই এইজন সেইজন অঁ এইজন এতিয়া আমি ভাবিছোঁ তেওঁক এবাৰ সোধোঁ যদি তেওঁৰ নাৱত উঠিবলৈ আমাক অনুমতি দিয়ে
দিবনে আশা নাই প্ৰায় এটা দি চাওঁ আৰু ঐ বেছি ওপৰলে নাযাও নেকি আহা পালো আহা ঐ এতিয়া ট্ৰেইন আহিব নহয় ঐ লেতেৰা নেকি ও চাবি ৰিস্কি ন বেছি আগলৈ নাযাওঁ বেছি আগলৈ নাযাওঁ ঐ ট্ৰেইন চেইন আহিলে ভয় লাগে ঐ এলাও আছেনে এনেকৈ ৰেল লাইনত খোজ কাঢ়া এই তাতে ল'ম সেইটোৰ কাৰণে তো মাতি আছো ন তো আমি এতিয়া ন ৰেলৰ ট্ৰেকৰ ওপৰেৰে গৈ আছো শ্বট ল'বলৈ আমি কি কি কৰা নাই ভিডিঅ'টো দেখাৰ পিছত বহুত মানুহৰ পৰা মই গালিও খাম কাৰণ ট্ৰেইনৰ ট্ৰেকৰ ওপৰত এনেকৈ যোৱাটো ভাল নহয় বাট ভিউ ল'বলৈ আপোনালোকক ভাল কণ্টেণ্ট দিবলৈ সেইখিনিতো কৰিবই লাগিব বাৰু বাট মোক দেখি বেলেগেও কোনো যাতে ট্ৰাই নকৰে দেই সেইটো মই আগতে কৈ দিছোঁ মই কৰিছোঁ আৰু নিজৰ কণ্টেণ্টৰ খাতিৰত নিজৰ ভিউৱাৰ্ছক ভাল কণ্টেণ্ট দিবলৈ গৈ আছোঁ এইয়া পিছফালে ট্ৰেইনৰ ট্ৰেকটো আমি এতিয়া দৌৰি দৌৰি গৈ আছোঁ ট্ৰেইন আহিব প্লিজ হা যোনে যোনে মোৰ ভিডিঅ'টো চাই মই ৰেলৰ ট্ৰেকত যে গৈছোঁ তাৰ কাৰণে কোনো যাতে গালি নাপাৰে দেই মোক ভয়ো লাগে মোৰ মই কথা তেতিয়া ক'বলৈ পাহৰি থাকিলোঁ যেনেকৈ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাহত মানুহবিলাকে সকলোৱে বনভোজ খাবলৈ যায় তো দীপৰ বিলতো বনভোজ খোৱাৰ সুবিধা আছে আৰু যিটো জেগাত বৰ্তমান মই আছোঁ এইটো দীপৰ বিলৰ বনভোজ স্থান বুলি কোৱা হয় আৰু এতিয়া মানুহ নাই কাৰণ এতিয়া ফেব্ৰুৱাৰী মাহত গৰম পৰিছে নৱেম্বৰ ডিচেম্বৰত মানুহ ভালেখিনি আহে ইয়াতে বহুত ভিৰ হয় মানে বিশেষকৈ গুৱাহাটীৰ ওচৰৰ মানুহখিনি সকলোৱে মানে এক ঘণ্টাৰ ৰাস্তা গতিকে আহি খাই মেলি গুচি যায় আৰু এইটো ওলাই আহিলোঁ আহি আপোনাৰ কমচে কম 2-3 কিলোমিটাৰ অহাৰ পিছত আমি এতিয়া এখন ৰিজৰ্টলৈ আহিছোঁ তো ৰিজৰ্টখন মই দেখাই দিওঁ ৰিজৰ্টখনৰ নাম হৈছে হিল ভিউ ৰিজৰ্ট এইখন খুলিব ভালে কেইবছৰ হ'ল বাট বহুত মানুহে এই বিষয়ে নাজানে চ' আমি ভাবিছোঁ আমাৰ ভিডিঅ'টো চোৱাৰ পিছত বহুত মানুহ ইয়ালৈ আহিব আৰু ইয়াৰে চাবিৰে একচুৱেলি ইয়ালৈ আহি থাকে দেই সি মোক লৈ আহিছে আৰু মানে ইয়াৰ খানা খুব ভাল বুলি শুনিছোঁ আৰু মই যিহেতু নিজেও বহুত ফুডি হয় খাই খুবেই ভাল পাওঁ চেহেৰাটো চাই গমেই পাইছে আপোনালোকে তো আজি ময়ো ট্ৰাই কৰি চাওঁ কেনেকুৱা হয় আহক সকলো গাইজ আমি আহি গ'লোঁ হিল ভিউৰ ভিতৰলৈ চ' এইটো ভিউটো এইটো মোৰ পিছপিনে এনেকৈ তেওঁলোকে সৰু সৰু কেবিন নহয় বাৰু খোলা কেবিন টাইপত বনাই থৈছে আৰু এয়া এইবোৰ আৰু ইজমি পিছপিনেনো পুখুৰী এটা আছে আমি বাৰু পুখুৰীৰ কাষলৈ যাওঁ চাওঁ পুখুৰীটো কেনেকুৱা পিছপিনে মোৰ পিছপিনে এইবোৰ পাহাৰ একচুৱেলি পাহাৰৰ নামনিতেই আছে আৰু মানে ভিডিঅ'ত নুশুনিব ইয়াৰ পিছপিনে এটা নিজৰা এটা আছে আৰু নিজৰ পৰা পানীবোৰ ইমান স্পীডত আহি আছে মই ইয়াতে মানে শুনি আছোঁ নাজানো ভিডিঅ'ত শুনাই নে নুশুনে মই গম নাপাওঁ কিন্তু পিছপিনে ভিউটো খুব ধুনীয়া
খুবেই ধুনীয়া, বহুত মনোমোহা। ৰাতিটো ইয়াতে থাকিবলৈ মন গৈছে মোৰ, কি কৰোঁ উপায় নাই। আহক মই আপোনালোকক পুখুৰীটো দেখাওঁ। এইটো পুখুৰী, আৰু এওঁলোকে ইয়াতে বহিব পৰাকৈ ব্যৱস্থাও কৰি থৈছে এইবোৰ। এয়া ৱাও, চ' ইয়াতে ৰাতি থকাৰো ব্যৱস্থা আছে। যদি কোনোবাই বাহিৰৰ পৰা বা এয়াৰপৰ্টৰ পৰা ডাইৰেক্ট আহি ষ্টেও কৰিব খোজে, তো এইবোৰ ঘৰবোৰো আছে, ৰুমৰ সুবিধাও আছে। আৰু মাছ মাৰিব পাৰে, মাছো মাৰিব পাৰে। চাবিৰে কৈছে মাছ মাৰিব পাৰে, যোনে মাছ মাৰি ভাল পায় মাছো মাৰিব পাৰে বাৰু। আৰু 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 কি আছে? আৰু হাঁহ পালে, সিহঁতে হাঁহ আছে, যোনটো ইচ্ছা খাব নোৱাৰে, হাঁ খালি খাব পাৰে নেকি, যোনটো ইচ্ছা সেইটো পচন্দ কৰি পে কৰি খাব পাৰে। অ' এইটো নতুন কথা গম পালোঁ। গতিকে যোনে হাঁহ খাই ভাল পায় হাঁহ খাব আহিবও পাৰে। আৰু বনাই দিবনে নাই? বনাই দিব সিহঁতে। অঁ বনাই দিলে কথা নাই, বোলে মাৰি মেলি লওক। চ' ইয়াতে সৰু হোমষ্টে টাইপৰ গোটেই সুবিধাখিনি আছে, মানে আপুনি চাপ'জ নিজৰ ফেমিলিৰ লগত আহিল। আচ্ছা, কাৰণ গছ গছনি চাবিৰ মানে ইয়াৰ পাৰ্মানেণ্ট কাষ্টমাৰ, ত' চাবিৰে বেছি ভালকৈ জানে মোৰ, মানে কিয় পানী সেউজীয়া, তুমি কোৱা তুমি কোৱা। ইয়াৰে গছ গছনিবোৰ বহুত সেউজীয়া হৈ থাকে, কাৰণ এতিয়া শুকাই গৈছেতো, কি মা বুলি কয়, এইটো ফাগুন, ফাগুন চলি আছে, এতিয়া চব শুকাই গৈছে। কিন্তু যেতিয়া আপোনাৰ বৰষুণ পৰে নতুনকৈ পাত ওলায় তেতিয়া এবাৰ চাব আহিব লাগে, বেছি ধুনীয়া হয়। আৰু আৰু কিবা ক'বা, কিবা এতিয়া খাব, এতিয়া কি খাম কি খাম, বহুত গৰম লাগিছে, বহুত গৰম লাগিছে, বহুত, বাট কি ক'ম আৰু, গৰম লাগিলে উপায় নাই, কামটো কৰিবই লাগিব, নতুন নতুন ব্লগটো বনাবই লাগিব, নহ'লে আৰু এনেকৈ ব্লগ বনালেহে মোক মৰম দিব, নহ'লে মৰম নাপাম ন মই। ঝুলনা আছে, এতিয়া ঝুলনা ঝুলিম আমি। ৰাতিপুৱাই আমি ওলাইছিলোঁ ঘৰৰ পৰা, আৰু তাৰপিছত দীপৰ বিলত শ্বুট কৰিলোঁ, কৰি এতিয়া হিল ভিউ ৰিজৰ্টলৈ আহিছোঁ। এণ্ড এতিয়া হৈছে পেট পূজাৰ টাইম, চ' পেট পূজাৰ মেনুখন চাওঁ কি কি আছে। আইটেমবোৰ ভালেই বাৰু, আইটেমবোৰ কি খাওঁ বাৰু, কি খাওঁ অৰ্ডাৰ কৰা যি লাগে বাৰু আমি খাওঁ। চ' তেতিয়ালৈকে আপোনালোকে এটা কাম কৰক, তেতিয়ালৈকে মোৰ ভিডিঅ'টো লাইক কৰক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট নিশ্চয় কৰি দিব, ঠিক আছে।